9 ঘণ্টা জুৰা জেৰাৰ অন্তত অবশেষত ইডিয়ে জিম্মাত ললে শিবসেনাৰ সাংসদ সঞ্জয় রাউতক। কংগ্ৰেছ আপ তৃণমূল কংগ্ৰেছৰ পাছত এইবাৰ ইডিৰ লক্ষ্য শিবসেনা। দেওবাৰে পুৱাই মহাৰাষ্ট্ৰৰ শিবসেনাৰ নেতা সঞ্জয় রাউতৰ বাসগৃহত তালাচী চলাইছিল এনফোর্সমেন্ট ডিৰেক্টৰেট চমুকৈ ইডিয়ে। মুম্বাইৰ ভূমি কেলেংকাৰীৰ গোচৰ সন্দৰ্ভত পুৱাৰে পৰা শিবসেনাৰ নেতাগৰাকীৰ বাসগৃহত চলাই ইডিৰ অভিযান। মুম্বাইৰ ভূমি কেলেংকাৰীৰ সন্দৰ্ভত বিজেপি নেতা কিৰিট চুমিয়াই ইডিৰ ওচৰত দাখিল কৰিছিল অভিযোগ, আৰু এই অভিযোগৰ ভিত্তিতেই ইডিয়ে শিবসেনাৰ সাংসদগৰাকীৰ বিৰুদ্ধে আৰম্ভ কৰে অভিযান। দেওবাৰে মুম্বাইৰ ভাণ্ডুপত থকা বাসগৃহত সঞ্জয় রাউতক মাৰাথান জেৰা চলাই ইডিয়ে, আৰু 9 ঘণ্টা জোৰা জেৰাৰ অন্তত অৱশেষত ইডিয়ে গ্ৰেপ্তাৰ কৰে শিবসেনাৰ মুখপাত্ৰ সঞ্জয় রাউতক। উল্লেখযোগ্য যে কেলেংকাৰীৰ তদন্তৰ বাবে পূৰ্বেও ইডিৰ জেৰাৰ সন্মুখীন হৈছিল সাংসদ সঞ্জয় রাউত। 1 জুলাইত এই সন্দৰ্ভত ইডিয়ে 10 ঘণ্টা জোৰা জেৰা চলাইছিল সাংসদগৰাকীক। তাৰ পাছত 20 জুলাই আৰু 27 জুলাইত নেতাগৰাকীক পুনৰ সোধপোছৰ বাবে ইডিৰ কাৰ্যালয়লৈ তলব কৰা হৈছিল, কিন্তু ইডিৰ কাৰ্যালয়ত উপস্থিত হোৱা নাছিল শিবসেনাৰ সাংসদগৰাকী, যাৰ ফলত দেওবাৰে পুৱাই সাংসদগৰাকীৰ মুম্বাইৰ বাসগৃহত উপস্থিত হয় ইডিৰ দলৰ সৈতে CRPFৰ শীৰ্ষ বিষয়া। ইফালে সঞ্জয় রাউতে বিষয়টোৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কৈছিল যে বৰ্তমান দেশত প্ৰতিশোধৰ ৰাজনীতি চলি আছে, তেওঁ ইডিক সম্পূৰ্ণ সহযোগিতা কৰিব। তাৰ পাছতে সঞ্জয় রাউতে টুইটাৰ যোগে কয় যে মই বালাসাহেব থাকৰেৰ শপত খাই কৈছো এই গোচৰৰ লগত মই কোনো ধৰণে জড়িত নহয়। বালাসাহেব থাকৰেই আমাক যুঁজিবলৈ শিকাইছে, মই মৰি গলেও আত্মসমৰ্পণ নকৰো, কিন্তু সঞ্জয় রাউতৰ স্পষ্টীকৰণে যেন প্ৰভাৱ পেলাব নোৱাৰিলে ইডিৰ অভিযানত। ইডিৰ জিম্মাত এতিয়া জেৰা অব্যাহত আছে সাংসদগৰাকীৰ বিৰুদ্ধে।